Rubin mama ni demedi. O akokol. Ahol ahamat pratam akol. Ahamal akani ahamate kol. Ahol ahamal pratam akol. Ahamal akani ahamate kol. Ai bule ah motor gari. Tur peta tuti mai jau nol bari. Ai bule ah motor gari. Tur peta tuti mai jau nol bari. Rasoiye bhal pai khai ilhi mas. Bilahir tenga khai guri guri nas. Guri guri nas, guri guri nas, guri guri nas. Dighoi hanu tikoni dighol dangol. Nede khai sarar kut baghol. Dighoi tikoni dighol dangol. Nede khai sarar kut baghol. Hasuwe kule উলখিনির কি রং ভাই ও মা সুবিধার নাই দীর্ঘ তেজপুরলৈ মাতিছে উশাই চিত্ৰলেখি বহি আছে লিচু খাই খাই দীর্ঘ তেজপুরলৈ মাতিছে উশাই চিত্ৰলেখি বহি আছে লিচু খাই খাই ৰিৰ কথা নকবা বৰ হাঁহি উঠে ৰিহিয়ে বা চাইকেলত উঠেনে নুঠে এ যাই নাজিৰালৈ এৰোপ্লেনত উঠি ৰঙা নীলা বেলুনত কিমান যে ফূৰ্তি ঐ নিতম চৰায়ে ঐ নিতম গায়ে ৰৈ ৰৈ বান্দৰ গীতাৰ বজায় ঐ নিতম চৰায়ে ঐ নিতম গায় ঐ নিতম গায় ও থাকে ওৰাঙৰ ওচৰে পাজৰে ওখ ওখ গছৰ পৰা ৰসগোল্লা কৰে ঔৱে বোলে কণপিতু হৰি দুখ পালি ঔ টেঙাৰ বল খেলি লেঙে ৰাহলি ও আ ই ই ও আ ই ই উ উ ৰি এ ঐ উ ঔ